আজি মই এদিনিয়া ভ্ৰমণেৰে সৰুক্ষেত্ৰী সমষ্টিলৈ আহিছোঁ। বিশেষকৈ ৰাতিপুৱাই সৰ্থেবাৰীৰ পাঁচখেলৰ ৰাইজৰ উদ্যোগত নিৰ্মাণ হোৱা জগন্নাথ মন্দিৰত আহি মহাপ্ৰভু জগন্নাথলৈ মই মোৰ পূজা অৰ্চনা আগবঢ়ালোঁ। সৰ্থেবাৰীৰ ৰাইজৰ এটা সামগ্ৰিক যি এটা সত্তা, তাৰ প্ৰতিফলন এই জগন্নাথ মন্দিৰটো। ৰাইজে মণিকূটটো নিৰ্মাণ কৰাৰ কামত আগবাঢ়িছে, চৰকাৰে মণিকূটটো সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত সহায় আৰু সহযোগিতা আগবঢ়াব। সৰ্থেবাৰী ৰাইজৰ চিকিৎসালয়খন লৈ যথেষ্ট সমস্যাৰ সন্মুখীন হৈ আছে। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াক সোনকালে সৰ্থেবাৰীলৈ আহি এই চিকিৎসালয়খনক নিয়মীয়া আৰু ৰাইজৰ সহায় হোৱাকৈ গঢ়ি তোলাৰ বাবে কাম কৰিবলৈ মই অনুৰোধ জনাম। সৰ্থেবাৰীৰ কাঁহ শিল্পৰ সমবায় সমিতিৰ লগত নৱেম্বৰ মাহত গুৱাহাটীত উদ্যোগ বিভাগৰ উপস্থিতিত আমি এখন আলোচনা কৰিম আৰু এই শিল্পটোক যাতে চহকী হ'ব পাৰে, কঁহাৰসকল যাতে আৰ্থিকভাৱে উন্নত হ'ব পাৰে তাৰ বাবে আমি ব্যৱস্থা হাতত ল'ম। সৰ্থেবাৰীত ইতিমধ্যে অসম মালাৰ জৰিয়তে ডক্টৰ জিনাৰাম দাস পথ নিৰ্মাণৰ কাম পূৰ্ণগতিত আগবাঢ়িছে। সৰ্থেবাৰীত যোৱা কিছুদিনত আমাৰ কেইবাটাও চৰকাৰী কাৰ্যালয়ো ইয়াত স্থাপন হৈছে, PW ডিপাৰ্টমেণ্টে হওক, ইৰিগেশ্যনেই হওক। মই ভাবোঁ যে নিশ্চয় আমাৰ চৰকাৰে সৰ্থেবাৰীৰ সামগ্ৰিক উন্নয়নৰ বাবে অনাগত দিনতো কাম কৰিব। ছাৰ, সৰ্থেবাৰী সম্পৰ্কত তিনিটা প্ৰশ্ন কৰিম আছে। ছাৰ, সৰ্থেবাৰী সদৰ হিচাপলৈ এটা সমষ্টি ঘোষণা কৰাৰ কাৰণে ছাৰ ৰাইজে বিভিন্ন সময়ত কৈ আহিছে ছাৰ, যিহেতু ডিলিমিটেশ্যন হৈ আছে, কিবা আছে? সৰ্থেবাৰী ৰাইজে এটা কথা বুজিব লাগিব যে ক'ত সদৰ হয় সেইটো কথা নহয়, সমষ্টিটোৰ জনগাঁথনিৰ ওপৰতহে খিলঞ্জীয়া ৰাইজৰ স্বাৰ্থ সুৰক্ষিত হয়। গতিকে সৰ্থেবাৰীক মই সদৰ কৰি গঠনেই কৰিলোঁ, কিন্তু ভোটাৰবিলাক যদি তেনেকুৱা নাথাকে তেতিয়াহ'লে তাৰ পৰা ৰাইজৰ আশা আকাংক্ষা পূৰণ নহয়। সেইবাবে আমি নিশ্চয় চিন্তা কৰি এই ক্ষেত্ৰত আগবাঢ়িব লাগিব আৰু ডিলিমিটেশ্যনৰ প্ৰক্ৰিয়া আৰম্ভ বৰ্তমান হোৱাও নাই। যেতিয়া হ'ব সেই সময়ত ৰাইজে নিজৰ মনৰ ভাৱ ডিলিমিটেশ্যন আয়োগৰ আগত প্ৰকাশ কৰিব। সৰ্থেবাৰীক মহকুমা ঘোষণা কৰা হৈছিলে ছাৰ ষোল্লচংক, কিন্তু এতিয়ালৈকে কাৰ্যক্ষম কৰি তোলা নাই ছাৰ, কিন্তু ইয়াৰ মাজতে ছাৰ কেইবাখনো নতুন জিলা হ'ল। আমাৰ এটাই কথা যে এটা সময়ত বহুতবিলাক জিলা মহকুমা গঠন কৰি দিয়া হৈছিল নিৰ্বাচনৰ আগত। আমি প্ৰয়োজনীয়তাৰ ভিত্তিত লাহে লাহে কামবিলাক কৰি আছোঁ আৰু বজালি জিলা হ'ল। এতিয়া জিনাৰাম দাস পদ হৈ যোৱাৰ লগে লগে বজালি আৰু সৰ্থেবাৰীৰ মাজত কোনো ডিষ্টেঞ্চে নাথাকিব। ছাৰ, আপুনি চিকিৎসালয়ৰ ডেভেলপমেণ্টৰ কথা কৈছে, কিন্তু ছাৰ চিকিৎসালয় বেছিখিনি বা আমাৰ ইয়াতো ছাৰ কণ্টেক্সুৱেল কৰ্মচাৰীৰ দ্বাৰা চলি আছে। সেই কণ্টেক্সুৱেল কৰ্মচাৰীসকলে কিন্তু ছাৰ দৰমহা পোৱা নাই। কণ্টেক্সুৱেল কৰ্মচাৰীখিনি একচুৱেলি চৰকাৰে নিযুক্তি দিয়া নহয়, ইয়াৰ কমিটিয়ে নিযুক্তি দিয়া। আৰু কি ধৰণে নিযুক্তি দিছিল এই বিষয়ে চৰকাৰে বহুত ক্ষেত্ৰত জ্ঞাতও নহয়। এই ক্ষেত্ৰত ডেফিনেটলি স্বাস্থ্য বিভাগে চিন্তা চৰ্চা কৰিব। ধুবুৰীৰ ফুলবাৰী দলঙৰ কাষত এটা শোকবহ নাও দুৰ্ঘটনা হয়। আমাৰ এজন অসম অসামৰিক সেৱাৰ বিষয়াকে ধৰি কেইবাজনো যাত্ৰী নিৰুদ্দেশ হৈ আছে। উদ্ধাৰ অভিযানত প্ৰশাসনে কাম কৰি আছে। ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম সকলো যাত্ৰী যাতে নিৰাপদে ৰক্ষা। চৰকাৰী নিৰ্দেশমতে লাইফ জেকেট পিন্ধা নাই, ভটভটি চলি আছে। আমাৰ সেইখন কাণ্ট্ৰিবুট হয় আৰু কাণ্ট্ৰিবুটত কাৰ্গোৰ বাদে বেলেগ যাব নোৱাৰে, মাল বস্তুৰ বাদে। এতিয়া যদি চাৰ্কল অফিচাৰে নিজে কি কাৰণত তাত উঠিবলগীয়া হ'ল গোটেই ঘটনাটো চাব লাগিব। থেংক ইউ।